নমস্কাৰ বন্ধুসকল, স্বাগত কৰিছোঁ এক্সটিক পেট এছ'চিয়েশ্যন অসমলৈ। টাইটেলৰ থাম্বনেইলত নিশ্চয় গম পাইছে গুৱাহাটীত এভেইলেবল কিছুমান পাপিৰ ভিডিঅ' কভাৰ কৰিব ওলাইছোঁ। ধুনীয়া হেল্থত গঠত কালাৰ কোডত কিছুমান পাপি আছে, যিবিলাক পাপি গুৱাহাটীৰ লগতে অসমৰ নৰ্থ ইষ্টত বহুত ধুনীয়াকৈ ডেলিভাৰী হৈ যাব। তো আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। তাৰ আগতে যিসকলে ফাৰ্ষ্ট টাইম ভিডিঅ' চাই আছে, মোৰ চেনেলটো আৱিষ্কাৰ কৰিছে প্ৰথমবাৰৰ কাৰণে, তেওঁলোকক মই ৰিকুৱেষ্ট কৰিছোঁ যাতে চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি দিয়ে, কাৰণ আপোনালোকৰ ছাপৰ্টৰ খুবেই প্ৰয়োজন, যাৰ ফলতহে চেনেলটো আগুৱাই যোৱাত সহায় হ'ব। আৰু আপোনালোকে যদি লাইক কৰে, শ্বেয়াৰ কৰে, তেতিয়াহে চেনেলটো আগুৱাই যোৱাত যথেষ্টখিনি সহায় হ'ব। তো আহক এতিয়া আহিছোঁ পাপিবিলাকলৈ। বেলজিয়াম মেলিনইজৰ কিছুমান পাপি এভেইলেবল আছে মোৰ চেলাৰৰ লগত। ব্ৰিডৰ বিষয়ে কৰিছোঁ, বহুত ধুনীয়া ব্ৰিড, হেল্ডি ব্ৰিড, বহুত বেছি এক্টিভ ব্ৰিড, বেমাৰ চেমাৰ নহয়, টেনশ্যন ফ্ৰী ব্ৰিড, ছিকিউৰিটি গাৰ্ডিং পাৰ্পজৰ কাৰণে খুব ভাল ব্ৰিড। জাৰ্মান চেফাৰ্ডৰ পিছতে বেলজিয়াম মেলিনইজক মানে ছিকিউৰিটি গাৰ্ডিং আৰু ইণ্টেলিজেণ্টৰ ফালৰ পৰা ছেকেণ্ড ডগ ব্ৰিড বুলি ধৰা যায়, গণ্য কৰা যায়। চ' ধুনীয়া হেল্থৰ গঠৰ কালাৰ কোডত আছে, বহুত হেভি বনৰ পাপি হয়, বহুত এক্টিভ পাপি আৰু বহুত বেছি ষ্ট্ৰং ব্ৰিড হয়। আপোনালোকে গাৰ্ডিং পাৰ্পজৰ কাৰণে বহুত ধুনীয়াকৈ নিজৰ ঘৰত ৰাখিব পাৰে, বাট ধ্যান ৰাখিব যাতে ভালকৈ আপুনি ইয়াক ট্ৰেইন কৰিব পাৰে, নহ'লে হয়তো ভালকৈ যদি ট্ৰেইন কৰিব নোৱাৰে, ই বহুত বেছি এগ্ৰেছিভো হ'ব পাৰে। আৰু বেলজিয়াম মেলিনইজৰ দৰে ব্ৰিড ৰখাৰ আগতে আপুনি ব্ৰিডৰ বিষয়ে নহ'লে ডগৰ বিষয়ে নাইবা ডগ ট্ৰেইনিঙৰ বিষয়ে কেনেকৈ ছ'চিয়েলাইজ কৰে তাৰ বিষয়ে জানি লোৱাটো নিতান্ত প্ৰয়োজনীয়, কাৰণ এনেকুৱা ব্ৰিড ৰখাৰ আগতে এইটো বিষয়ে জানি লোৱাটো দৰকাৰ, নহ'লে বহুত বেছি বিপদত আপুনি পৰিব পাৰে। আপুনি যদি কণ্ট্ৰল কৰিব নোৱাৰিব পাৰে, নাইবা ভালকৈ ৰাখিব নোৱাৰিব পাৰে, ভালকৈ ট্ৰেইন কৰিব নোৱাৰিব পাৰে, ছ'চিয়েলাইজ কৰিব নোৱাৰিব পাৰে, ধৰক আপোনাক নাইবা আপোনাৰ ঘৰৰ মানুহকো ই এটেক কৰিব পাৰে, মানে আক্ৰমণ কৰিব পাৰে। চ' যেতিয়া আনে এনেকুৱা ব্ৰিড অলপ ধ্যান ৰাখিব যাতে আপুনি কমপ্লিট নলেজ লৈহে এনেকুৱা ব্ৰিড ৰাখে। আধা আধুৰা মানে জ্ঞান লৈ, যেনেকৈ আধা অৰ্ধ বিদ্যা ভয়ংকাৰী বুলি কয়, এনেকুৱা আধা অধুৰা জ্ঞান লৈ আপুনি এনেকুৱা ব্ৰিডত বিষয়ে ইণ্টাৰেষ্টেড নহ'ব, নাযাব। বাট আগতে যোনে ৰাখিছে ডগ, জাৰ্মান চেফাৰ্ড, লেব্ৰাডৰ, এইবিলাক ডাঙৰ ব্ৰিডৰ ডগ, তেওঁলোকে বহুত ধুনীয়াকৈ ৰাখিব পাৰিব। চ' বন্ধুসকল, এভেইলেবল আছে গুৱাহাটীতে 18,000 কৰি মেল আৰু 16,000 কৰি ফিমেলৰ প্ৰাইজ হয়, যিটো মোৰ হিচাপত বহুত বেছি মই ৰিজনেবল বুলি ভাবোঁ। চ' যাক লগা থাকে চেলাৰ নম্বৰ দেখিছে, তাতে কথা পাতি আৰু বাকী আপুনি ডিটেইল ল'ব পাৰে। ডেলিভাৰী অসমৰ লগতে নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব। মেইনলি মই দেখিছোঁ অৰুণাচল আৰু মিজোৰামৰ ছাইডৰ মানুহবিলাকে বেছি বিচাৰে এনেকুৱা ব্ৰিড। চ' তেওঁলোকৰ কাৰণে লৈ আহিছোঁ বেলজিয়াম মেলিনইজ। হেল্থ গ্ৰ' কালাৰ কোড চাই আছে, বহুত ধুনীয়া, প্ৰাইজো বহুত বেছি ৰিজনেবল আছে। লগা থাকিলে চেলাৰ নম্বৰ কথা পাতি আৰু বাকী ডিটেইল লৈ লওক। নেক্সট বন্ধুসকল, এভেইলেবল আছে চিম চেলাৰ লগত গুৱাহাটীতে টয়পমৰ পাপি স্ন' হোৱাইট কালাৰৰ, বহুত ধুনীয়া হেল্থৰ গ্ৰ'থৰ, বহুত বেছি মম লগা, বহুত বেছি এক্টিভ, হেল্ডি আৰু ধুনীয়া চাইজৰ গ্ৰ'থৰ কালাৰ কোটৰ টয়পম পাপি এভেইলেবল আছে। টয়পম বহুত বেছি গুৱাহাটী অসমত নচলে, যিটো পমেৰিয়ান হয় সেইটো চলে, বাট আজিকালি বহুতেই সৰু সৰু ল'ৰাবিলাকে ছোৱালীবিলাকে বিচৰা হৈছে টয়পম, কাৰণ মানুহৰ বহুত বেছি জেগা নাথাকে, বহুত বেছি টাইম নাথাকে, আৰু ঘৰ ধৰক ঘৰৰ সকলো মানুহ ইমান বেছি এংগেজ হ'ব নোৱাৰে, ইমান বেছি টাইম দিব নোৱাৰে নিজৰ পেটটোক ডগটোক। চ' সেইকাৰণে সৰু ব্ৰিড ৰাখে যাতে ল'ৰা ছোৱালীয়ে ধুনীয়াকৈ খেলি থাকে, নিজৰ অলপ ভাল লাগে, ল'ৰা ছোৱালীখিনিও এংগেজ হৈ থাকে। আৰু টয়পম এটা এনেকুৱা ব্ৰিড যি ব্ৰিডে ধৰক আপোনাৰ লগতে আপোনাৰ ঘৰৰ মানুহক বিজি ৰখাত নাইবা এণ্টাৰটেইন কৰাত অলপো মানে কঞ্জুচি নকৰে, নাইবা অলপো সংকোচ নকৰে। চ' ধুনীয়া ব্ৰিড হয়, হেল্ডি ব্ৰিড হয়, বাট যদি বহুত সময় যদি ইগন'ৰ কৰে তেতিয়াহ'লে ধৰক অলপ বেছি এগ্ৰেছিভ হ'ব পাৰে। বাট এনেকুৱা ব্ৰিড আপুনি টাইম দিব লাগিব, নিশ্চয় টাইম দিব লাগিব, আৰু এনেকুৱা ব্ৰিডক টাইম দিয়াটো খুবেই সহজ, কাৰণ বহুত বেছি জেগাৰ প্ৰয়োজন নাই, বহুত বেছি খাদ্যৰ প্ৰয়োজন নাই, বহুত বেছি সময়ো, বহুত বেছি মানে এক্সট্ৰা কেয়াৰো নালাগে। আপুনি ধৰক ক'ৰবাত লৈ যাব বিচাৰে, ধুনীয়াকৈ লৈ আপুনি সৰু এটা কেজত লৈ আপুনি গুচি যাব পাৰে, আৰু বহুত বেছি ডাঙৰ চাইজৰো নহয়, বহুত বেছি নাখায়ো, বহুত বেছি লেতেৰা নকৰে। চ' এনেকুৱা হেল্ডি ব্ৰিড, মৰম লগা ব্ৰিড আৰু এক্টিভ ব্ৰিড, কাৰোবাক যদি লগা থাকে চেলাৰ নম্বৰ দেখি আছে তাতে কথা পাতি আৰু বাকী আপুনি ডিটেইল ল'ব পাৰিব। ডেলিভাৰীও ধৰক গুৱাহাটীততো কেছ অন ডেলিভাৰী হ'বই, বাকী অসমতো যিকোনো জেগাত ডেলিভাৰী হৈ যাব, আৰু নৰ্থ ইষ্টতো অল অভাৰ নৰ্থ ইষ্টত ধুনীয়াকৈ ডেলিভাৰী হৈ যাব। চ' যাক লগা থাকে চেলাৰ নম্বৰ দেখিছে তাতে কথা পাতি ডিটেইল লওক। মোৰতো খুব ভাল লাগিছে পাপিটো, বহুত হেল্ডি লাগিছে, আৰু মেইনলি যিটো 100% পিয়'ৰ কোৱালিটি টয়পম হয়, এইটো অৰিজিনেল যিটো কালাৰ হয় এইটো হোৱাইটে হয়, হোৱাইট কালাৰতে আহে। তাৰ লগতো আজিকালি বহুত বহুত বিভিন্ন কালাৰত এভেইলেবল হৈ গৈছে, যিবিলাক মিক্স ব্ৰিড নাইবা ক্ৰছ ব্ৰিড কৰিও ব্ৰিডাৰবিলাকে পাপি বনায়। চ' বৰ্তমান সেইবিলাকৰ বিষয়ে কথা নাপাতোঁ, এইটো ধৰক 12,000 মানে ওচৰা ওচৰি প্ৰাইজ আছে,
নর্মেল পম্পে প্রাইসটা কম হলে বাতিল 100% পিওর কোয়ালিটি টয় পম্প যেহেতু এই কারণে প্রাইসটা অল্প বেশি আছে লাগা থাকলে কথা পাতি আর বাকি আপনি ইয়ার বিষয়ে ডিটেল সেলারপা লো পারিব। নেক্সট কালচার টয় পম্পর পাপি এভেলেবল আছে মূল সেলার লগত গুহাটিতে, এইটু গুহাটির ব্রিড করা নয়, পাঞ্জাব সাইডরপা আহি গুহাটির বর্তমান এভেলেবল আছে। হেলথ গ্রোথ কালার কোড চাইছে বহুত ধুনিয়া হেলথর হয়, বহুত বেশি ধুনিয়া গ্রোথর হয়, মেল পাপি হয়। আর যেহেতু কাপ টয় পম্প বলে মানে কাপ এটার সমান বলে ধরা যায়, নর্মেলি পালি থাকলে ধরো যে 100% পিওর কোয়ালিটি হয়তো ধর কাপ এটা ধুনিয়াকে মানে কাপ নয় মাগ এটা ধুনিয়াকে সুমাই যায় এনেকা সাইজর হয়, ধুনিয়া হেলথত গ্রোথত কালার কোটত আছে। যদি লাগে নাইবা বিচারিছে সেলর নম্বরটা দেখিয়ে আছে, গুহাটির ক্যাশ অন ডেলিভারি অপশন এভেলেবল হয়ে যাব। আর বন্ধুসকল এইখিনিতে একটা কথা কও যে যখন ভিডিও চাই আছে তেলকে চ্যানেল এতিয়া সাবস্ক্রাইব করা নাই সাবস্ক্রাইব করে দিয়ক, সাবস্ক্রাইব করে দিব দিয়ার লগতে আপনাদের যদিও মানে বেল আইকন দেখি আছে বেল আইকনটা অনুগ্রহ করে প্রেস করে দিব, তেতিয়াহে মই যে ভিডিও নেক্সট আপলোড করো তার নোটিফিকেশন আপনার তাত যাব আর যাতে কোনো ভিডিও আপনি মিস নকরে তেতিয়া আপনি ভিডিওটা ধুনিয়াকে চাব পারিব। সো আহিছো পাপিবিলাকলৈ, ধুনিয়া হেলথে কালচার টপমৰ পাপি কলোৱে যিখিনি কব লাগে, যদি লাগা থাকে সেলার নম্বরটা দেখি আছে তাতে কথা পাতি আর বাকি আপনি ডিটেইল লো পারে, ডেলিভারি অপশন অসমৰ লগতে নর্থ ইষ্টত বহুত ধুনিয়াকে হৈ যাব। সৰু ব্ৰিড হয়, হেলদি ব্ৰিড হয়, বহুত বেছি মৰম লগা হয়, মেল ফিমেল বহুত এভেলেবল হৈ যাব। 9000 ওচৰ ওচৰ প্ৰাইচ আছে যিটো মোৰ হিচাপত বহুত বেছি মই ৰিজনেবল বুলি ভাবোঁ। সো যদি লাগা থাকে সেলার নম্বর কথা পাতি আর বাকি ডিটেইল আপনি লো পারে। নেক্সট বন্ধুসকল ডাবল কোটর জার্মান শেফার্ডৰ পাপি এভেলেবল আছে মূল সেলার লগত, এইখানে কই দিয়ে যে মেল ফিমেল বোথ পাপি লগত এভেলেবল আছে, ধুনিয়া হেলথর গ্রোথর কালার কোটত দেখি আছে, তাই ইউনিক কালারত ইউনিক কোটত ইউনিক কম্বিনেশনত পাপি এভেলেবল আছে, হ্যাভি বনো পাপি হয়। জার্মান শেফার্ডৰ ব্রিড যেটা আপনাদের লয় সকলে মো আগতে করেছিলো যেটু সকলে করে কি মেইনলি কোটর উপর গুরুত্ব দিয়ে মানে লং কোট সিঙ্গল কোট মিডিয়াম কোট বহুত চয়েস বেলেগ বেলেগ থাকে, যোনে রাখব পারে মেইনটেইন করব পারে, লং কোট বিচারে যার ইমান বেশি টাইম নাই নাইবা ফার্স্ট টাইমের কারণে লব বিচারিছে তেওলোকে সিঙ্গল কোট লয় নাইবা মিডিয়াম কোট লয়, কারণ হয়তো ঘরের মানুষে চিঁড় বাখর করব বহুত বেশি নুম চুম যতে যতে সরি থাকবে, সো সেইটো উপর ডিপেন্ড করে। বাট তার লগতে গুরুত্ব দিব লাগে আপনি বনের উপর, এইটু যেনেকে দেখিছে ভরিবিলাক হাতবিলাক ইমান বেশি শকত শকত বহুত ধুনিয়া। আর জার্মান শেফার্ড লক্ষ্য করব টেইল সদায় দীঘল হয়, মাটিত যদি উলমি যাওয়া হয় তেতিয়া 100% পিওর কোয়ালিটি জার্মান শেফার্ডের। সো এইটু যেনেকে হয় ব্ল্যাক মাস্কর পাপি এভেলেবল আছে 45 days মানর, নি 10-15 রাখলে ধরো ফুল গ্রোন সাইজত আহি যাব যেটু পাপি হয়। সো কব যদি লাগা থাকে কথা পাতি ডিটেল লক, মেলর 16 আর ফিমেলর 14000 ওসর ওসর প্রাইস আছে, আর যেখানে পাপি দেখিলে গোটেখিনি সেম সেলার লগতে গুহাটিতে এভেলেবল আছে।